আর আর এটা আছে, হেই মেডিকেলত তোরা আইতাকে মেডিকেলত থাকি থাক আনলে ডাঙরটো আনি ইয়াতে চো, তার মা বাপেকৰ লগত কোনো লেনদেনে নাই, খৰচ পাতিটো কথাই নাই, এইটো জন্ম পালে মেডিকেলতে আইতাকে তাতে লগনে থাকে। মই ভাবোঁ বেমাৰী মানুহ, মই 3 বছৰৰ পৰা মোৰ হাঁপানীটো বেছি হ'ল, মানে মই চলিব নোৱাৰা হৈ গ'লোঁ, লগন খাটি খাটি থাকে, মই ইয়াতে লগনে থাকোঁ, ইনকাম কৰা মানুহ নাই, সেনেকৈ কৰি কৰি এতিয়া 2 বছৰ 2 মাহ না 3 মাহ হৈছে এতিয়া দৌৰি ফুৰে। আনবা যায় 2টা বজাত, কেতিয়াবা তাৰ বাহিৰে আহে 2টা ৰাস্তা, পানী খাব সোমালে আইতাকে পানী দিয়ে, তাৰ ককায়েকে দলি কি আপোনাৰ আটাকে দলি মারি পেলাই দিয়ে, যা মালতীর ঘরে তাত খাবি, এর নাম মালতী আইতার, যা তাতে খাবি যা পানি, মরেতে পানি নাই, ই আকো বটল তো উঠাই লই ফেলে আহি ফেলে আমাক কয়, আইতাকক কয় আইতা করছে। আর এটা আছে, হেই মেডিকেলত তোরা আইতাকে মেডিকেলত থাকি থাক আনলে ডাঙরটো আনি ইয়াতে চো, তার মা বাপেকৰ লগত কোনো লেনদেনে নাই, খৰচ পাতিটো কথাই নাই, এইটো জন্ম পালে মেডিকেলতে আইতাকে তাতে লগনে থাকে। মই ভাবোঁ বেমাৰী মানুহ, মই 3 বছৰৰ পৰা মোৰ হাঁপানীটো বেছি হ'ল, মানে মই চলিব নোৱাৰা হৈ গ'লোঁ, লগন খাটি খাটি থাকে, মই ইয়াতে লগনে থাকোঁ, ইনকাম কৰা মানুহ নাই, সেনেকৈ কৰি কৰি এতিয়া 2 বছৰ 2 মাহ না 3 মাহ হৈছে এতিয়া দৌৰি ফুৰে। ডাঙৰ ল'ৰাটো স্কুলৰ পৰা আহি ল'ৰাটো বাপেকে স্কুলৰ পৰা আনবা যায় 2টা বজাত, কেতিয়াবা তাৰ বাহিৰে আহে 2টা ৰাস্তা, পানী খাব সোমালে আইতাকে পানী দিয়ে, তাৰ ককায়েকে দলি কি আপোনাৰ আটাকে দলি মাৰি পেলাই দিয়ে, যা মালতীৰ ঘৰে তাত খাবি, এৰ নাম মালতী আইতাৰ, যা তাতে খাবি যা পানী, মৰেতে পানী নাই, ই আকৌ বটলটো উঠাই লৈ ফেলে আহি ফেলে আমাক কয়, আইতাকক কয় আইতা।